পুনৰহাতি এঘাৰটা বজাত বাদেই দিয়ক, চৌবিছ ঘণ্টাই আমাৰ একেলগে বসবাস কৰা লিখা বুলি ক'লেও মিছা নহ'ব। কাৰণ চৌবিছ ঘণ্টা বনৈহাতি আমাৰ লগতে থাকেই আৰু, জীৱন মা জীৱন মৰণৰ শৰণ দি আমি জীয়াই আছোঁ। ইয়াৰ বিষয়ে আমাৰ চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে, যাতে হাতীবোৰ এইফালে যদি আহিব নোৱাৰে তাৰ কিবা ব্যৱস্থা কৰিব লাগিছিলে, তেতিয়া অসুবিধা হ'লহেঁতেন। কিন্তু ইয়াত এতিয়া যিমান অঘটন হৈ আছে আৰু বেছি অঘটন হ'বলৈ গৈ আছে। চৌবিছ ঘণ্টাই হাতী আমাৰ অঞ্চলত থাকে বুলি ক'লেও বেয়া নহ'ব, সেইটোতো ক'বই লাগিব, সেইটো শুদ্ধ কথা। এতিয়া শ্ৰমিকে কাম কৰি থাকিব, কামত মন দি থাকিব, সেই সময়ত যদি হাতী আহি পেলাই এটেক কৰে বা আক্ৰমণ কৰে কি মানুহটোতো অৱস্থা বেয়া হৈ যাব, মানুহটো মৰিবলৈও আছে। সেইকাৰণে এতিয়া কি ব্যৱস্থা কৰিব পৰা গভৰ্ণমেণ্টৰতো বহুত দিনৰ পৰা এইটো যোগাযোগ কৰি থকা হৈছে, একোতো খবৰ খাতি নাই, কি কৰা হ'ব মানে আমি ভাবিয়ে আচৰিত ভাবি আছোঁ, কি কৰিব পাৰোঁ কি কৰিব নোৱাৰোঁ কৰিব পৰা নাই। কোনদিনাখন মানে বৰ বেয়াকৈ দুৰ্ঘটনা হ'ব ইয়াত, পিছফালৰ পৰা আহি যদি হাতী সোমাই চাহানীৰ মাজত মানুহটো পলাবলৈও হেৰি নাপাব, কেনেকৈ পলাব। সেইকাৰণে কি ব্যৱস্থা কৰে উদ্বোধন কৰ্তৃপক্ষ ইয়াত উচিত ব্যৱস্থা কৰিব বুলি আশা ৰাখিলোঁ। Ha ha ha!